সাহিত্যৰ সুবাসেৰে সুবাসিত হ'ব মৰিগাঁও। উখল মাখল বাৰপূজিয়াৰ পাঁচো ৰজা সমন্বয় ক্ষেত্ৰ চাৰিদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হ'ব একাদশ সংখ্যক বাৰ্ষিক অধিৱেশন। অপেক্ষা মাথো কেইটামান ক্ষণৰ, সাহিত্যানুৰাগীৰ ভিৰত খদমদম হ'ব মৰিগাঁও জিলাৰ ঐতিহাসিক বাৰপূজিয়াৰ পাঁচো ৰজা সমন্বয় ক্ষেত্ৰ। বিশাল ভূমি সামৰি তৈয়াৰ কৰা হৈছে বৃহৎ মণ্ডপ। সাহিত্যপ্ৰেমীক আকৰ্ষিত কৰিবলৈ মূল তোৰণৰ সন্মুখত তৈয়াৰ কৰা হৈছে প্ৰতীকী গ্ৰন্থ। অন্তিম প্ৰস্তুতিত ব্যস্ত হৈ পৰিছে অধিৱেশনৰ উদ্যোক্তা। অসম সাহিত্য সভাৰ একাদশ বিশেষ বাৰ্ষিক অধিৱেশনৰ প্ৰস্তুতি সম্পূৰ্ণ প্ৰস্তুতি চলি আছে আৰু প্ৰায় শেষ পৰ্যায়ত উপনীত হৈছে। সকলো কাম নিয়াৰিকৈ ইতিমধ্যে কামখিনি সম্পাদন কৰিবলৈ বিচৰা হৈছে আৰু সকলো অধিৱেশনৰ সকলো ৰাইজক প্ৰতিনিধিসকলক আদৰিবৰ কাৰণে পাঁচো ৰজাৰ সমন্বয় ক্ষেত্ৰ সাজু হৈ উঠিছে। আদৰণি কমিটিয়ে সকলো কাম কাজ নিয়াৰিকৈ কৰি আছে। সাহিত্যসেৱীসকলৰ ইয়াত সোধ ববলৈ আৰম্ভ কৰিছে। আমি আশা ৰাখিছোঁ আমি অধিৱেশন সফল কৰি তুলিব পাৰিম। মই আপোনালোকৰ জৰিয়তে চেনেলৰ জৰিয়তে আমি সমূহ অসমবাসী সমূহ সাহিত্যপ্ৰেমী সেৱীসকলক আমি বাৰ পূজালৈ সাদৰে আমন্ত্ৰণ জনাইছোঁ। তেওঁলোকে আহক আমাৰ ইয়াত এই পাঁচো ৰজাৰ সমন্বয় ক্ষেত্ৰত তেওঁলোকে আহি তেওঁলোকে অসম সাহিত্য সভাৰ সাহিত্যৰ সুবাস লওকহি। অসম সাহিত্য সভাৰ একাদশ বিশেষ বাৰ্ষিক অধিৱেশনখন যাতে সুচাৰুৰূপে সম্পন্ন হয় তাৰ বাবে সকলোৰে সহযোগিতা বিচাৰিলে সাহিত্য সভাৰ প্ৰাক্তন উপসভাপতি মৃণালিনী দেৱীয়ে। সাধাৰণ মই সাহিত্য সভাৰ সভাপতিও নহয়, উপসভাপতিও নহয়, কোনো মুখ্য উপদেষ্টাও নহয়। মই এটা সাধাৰণ কৰ্মী, মই সাধাৰণ কৰ্মী অসম সাহিত্য সভাৰ। কিন্তু মই কামনা কৰিছোঁ যাতে বাৰপূজীয়া অধিৱেশনখন মোৰ তত্ত্বাৱধানত যাতে মানুহে বেয়া বুলিব নোৱাৰে, সেইটো আপোনালোকে চাৰিদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হ'বলগীয়া এইবাৰৰ অধিৱেশন ভাগী সাফল্যমণ্ডিত কৰি তুলিবলৈ প্ৰতিজন সাহিত্যানুৰাগীক অনুৰোধ জনালে উদ্যোক্তাসকলে। সাহিত্যসেৱীসকললৈ আহ্বান জনাব বিচাৰিছোঁ, পাঁচো ৰজাৰ সমন্বয় ক্ষেত্ৰলৈ আহক আৰু সাহিত্য সভাৰ অধিৱেশনৰ লগতে আমাৰ সমন্বয়ৰ ক্ষেত্ৰখনক সুদৃঢ় কৰক, তাকে আমি আশা কৰিছোঁ। বিভিন্ন জাতি জনগোষ্ঠীৰ মিলনভূমি, বিশেষকৈ আমাৰ খিলঞ্জীয়া জনগোষ্ঠীৰ এই মিলনভূমিত আমি আটক ধুনীয়াকৈ এই সাহিত্য সভাখন আগবঢ়াই নিবৰ কাৰণে যৎপৰোনাস্তি চেষ্টা কৰিছিলোঁ। আদৰণি সমিতিয়ে দিনে নিশাই এই কামখিনি আগবঢ়াই নিবৰ কাৰণে চেষ্টা কৰিছে। ইতিমধ্যে আমাৰ স্মৃতিগ্ৰন্থ কাম সম্পূৰ্ণ হৈছে, তাৰোপৰি আমাৰ মঞ্চ মূল মণ্ডপ গ্ৰন্থমেলা বাণিজ্য মেলাৰ কাম প্ৰায় সম্পূৰ্ণ হৈছে। বৃহস্পতিবাৰে অসম সাহিত্য সভাৰ অধিৱেশনৰ মুকলি সভাত মুখ্য অতিথিৰূপে উপস্থিত থাকিব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। মৰিগাঁৱৰ পৰা প্ৰাঞ্জল দাস আৰু ৰহাৰ পৰা বুলন নাথ, নিউজ লাইভ।